মূল্যবৃদ্ধিৰ বিৰুদ্ধে কয়াকুচিত চি পি আইএমৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ। ভাৰতবৰ্ষৰ বাওপন্থী দলসমূহৰ আহ্বান মৰ্মে মূল্যবৃদ্ধিৰ বিৰুদ্ধে দেশব্যাপী পষেকজোৰা প্ৰতিবাদী আন্দোলন সংগঠিত কৰা হয়। তাৰ অংশ হিচাপে চি পি আইএমৰ কয়াকুচি আঞ্চলিক কমিটিৰ উদ্যোগত কয়াকুচিত প্ৰতিবাদ সাব্যস্ত কৰা হয়। প্ৰতিবাদকাৰীসকলে হাতে হাতে পতাকা, প্লে কাৰ্ড আৰু বেনাৰ লৈ বিভিন্ন শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে। আন্দোলনকাৰীসকলক উদ্দেশ্য ভাষণ প্ৰদান কৰে জিলাৰ ভাৰপ্ৰাপ্ত সম্পাদক আজিজুর রহমান আৰু কয়াকুচি আঞ্চলিক কমিটিৰ সম্পাদক পিয়ারুল ইছলাম আহমেদে। আজি এই প্ৰতিবাদী কাৰ্যসূচীৰ মূল দাবীসমূহ আছিল মূল্যবৃদ্ধি ৰোধ কৰা, পেট্ৰলজাত সামগ্ৰীৰ বৰ্ধিত মূল্য প্ৰত্যাহাৰ কৰা, কৰৰ বাহিৰত থকা প্ৰতিটো পৰিয়ালক মাহেকত 7,500 টকা আৰু প্ৰতিজন ব্যক্তিক 10 কিলোগ্ৰামকৈ খাদ্য সামগ্ৰী যোগান ধৰা, কৃষকৰ দখলীকৃত মাটিৰ ম্যাদী পাট্টা দিয়া আৰু অমানৱীয় উচ্ছেদ বন্ধ কৰা। কয়াকুচিৰ পৰা ছাইজুদ্দিনৰ সহযোগত আমাৰ ভিডিঅ' এডিটৰ মাজিজুল ইছলামৰ ৰিপৰ্ট, দি পাব্লিক নিউজ। জানে যে কেন্দ্ৰীয় চৰকাৰৰ যে নীতি, এই নীতিৰ ফলত আমাৰ দেশৰ পুঁজিপতিসকলে দেশৰ সমস্ত অৰ্থনীতিৰ ক্ষমতা হস্তগত কৰিছে আৰু যাৰ ফলত প্ৰতিদিন প্ৰতি ৰাতি বস্তুৰ মূল্য বৃদ্ধি হৈ আছে। এই পেট্ৰল ডিজেল সহ নিত্য প্ৰয়োজনীয় সামগ্ৰীৰ বস্তু বৃদ্ধি যি ধৰণে দাম বৃদ্ধি কৰিছে যাৰ ফলত সাধাৰণ মানুহ কোঙা হৈ পৰিছে। আৰু এই মূল্য বৃদ্ধিৰ বিৰুদ্ধে চি পি আই এম সহ বাওপন্থী দলসমূহে পষেকজোৰা আন্দোলন ঘোষণা কৰিছিল। গোটেই দেশব্যাপী বিভিন্ন প্ৰকাৰে আমাৰ এই আন্দোলন চলি আছে। আমি কয়াকুচি লোকেল কমিটিৰ উদ্যোগত এই আন্দোলনৰ আজি শেষ দিন, যে পেট্ৰলজাত সামগ্ৰী যি বৰ্ধিত মূল্য সেইটো চৰকাৰে অতি শীঘ্ৰে প্ৰত্যাহাৰ কৰক, কাৰণ 300তকৈ বেছি পাৰ্চেণ্টেজ পেট্ৰল ডিজেলৰ ওপৰত টেক্স বহুওৱা হৈছে মূল যি দাম তাত কৰি। তাৰ উপৰিও আমি লক্ষ্য কৰিছোঁ আমি কোভিড যি পৰিস্থিতি, এই পৰিস্থিতিত চৰকাৰ কোভিডৰ চিকিৎসা দিয়াত সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। মানুহক ঘন পৰীক্ষা যি কৰাৰ ব্যৱস্থা কৰিব লাগিছিল পৰীক্ষা কৰাত ব্যৰ্থ হৈছে, আৰু এই কোভিড পৰিস্থিতিত সমস্ত মানুহে আজি কৰ্ম সংস্থাপন হেৰুৱাব লগা হৈছে। এনে পৰিস্থিতিত আমি দাবী উত্থাপন কৰিছোঁ যে প্ৰতিটো পৰিয়ালক তেওঁলোকে বজাৰ কমাৰ কৰাৰ কাৰণে 7,500 টকা নগদ দিয়াৰ ব্যৱস্থা কৰক। আমি দাবী উত্থাপন কৰিছোঁ তেওঁলোকে খাই জীয়াই থকাৰ কাৰণে মাহেকত কমেও 10 কিলোকৈ চাউল বা ঘেঁহু খাদ্য সামগ্ৰীসহ নিত্য প্ৰয়োজনীয় সামগ্ৰী 15বিধ সামগ্ৰী কণ্ট্ৰলৰ দোকানৰ জৰিয়তে যোগান ধৰক। তাৰ লগে লগে বন্ধুসকল আপোনালোকে লক্ষ্য কৰিছে যে আমাৰ অসমত আজি সাম্প্ৰদায়িক মনোভাৱেৰে এই চৰকাৰে উচ্ছেদ কাৰ্য সম্পন্ন কৰি আছে। গুৱাহাটী মহামান্য উচ্চ ন্যায়ালয়ে নিৰ্দেশ দিয়াৰ পিছতো এই উচ্ছেদ কাৰ্য তেওঁলোকে বন্ধ কৰা নাই, তেওঁলোকে উচ্ছেদ কাৰ্য চলাই আছে। আমি দাবী উত্থাপন কৰিছোঁ যে এই উচ্ছেদ কাৰ্য বন্ধ কৰিব লাগে, আৰু যিসকলক অলৰেডি সুপ্ৰিম কোৰ্টৰ হাইকোৰ্টৰ অমান্য কৰি উচ্ছেদ কৰা হ'ল তেওঁলোকক পৰ্যাপ্ত ক্ষতিপূৰণ দিব লাগে, তেওঁলোকৰ খাদ্যৰ ব্যৱস্থা কৰিব লাগে। তাৰ লগে লগে দখলীকৃত কৃষকসকলক মাটিৰ পট্টা দিয়াৰ ব্যৱস্থা কৰিব লাগে। এই দাবীসমূহক লৈয়ে আমি আজি আন্দোলন সংগঠিত কৰিছোঁ। আমাৰ ৰাজ্যখনত কৰোণাই ভয়াৱহ ৰূপ ধাৰণ কৰাৰ সময়ত ৰাজ্যিক চৰকাৰে এটা নিয়ম বহিৰ্গত লকডাউন ঘোষণা কৰিছে। লকডাউন ঘোষণা কৰিছে এই কাৰণ তেওঁলোকৰ লকডাউনটো এই ধৰণৰ, ৰাজ্যখনত 4-5 ঘণ্টাৰ কাৰণে আমাৰ দেশৰ ক্ষুদ্ৰ ব্যৱসায়ীসকলক তেওঁলোকৰ দোকান পোহাৰ খোলা ৰখাৰ কাৰণে যিটো ব্যৱস্থা কৰিছে তাৰ ফলস্বৰূপে হৈছে কি, দোকানী ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ লোকচান হৈছে, অন্যহাতে যিসকল শ্ৰমজীৱী মানুহ তেওঁলোকে কাম কৰিব পৰা নাই। আৰু সম্পূৰ্ণ লকডাউন ঘোষণা কৰাৰ লগে লগে চৰকাৰৰ এটা দায়িত্ব আহি যায় যিসকল ভুক্তভোগী মানুহ তেওঁলোকৰ উপাৰ্জন বন্ধ হৈ যায়, তেতিয়া চৰকাৰৰ দায়িত্ব হ'ল সেই লোকক ভৰণ পোষণ দিয়া জীয়াই ৰখাৰ ব্যৱস্থাটো কৰা। কৌশলগত লাইনেৰে এই চৰকাৰে সম্পূৰ্ণ লকডাউন ঘোষণা কৰা নাই। আমাৰ পাৰ্টিয়ে আমি দাবী কৰোঁ যে সম্পূৰ্ণ লকডাউন হওক কৰোণাক মষিমূৰ কৰাৰ কাৰণে, কৰোণাৰ পৰা মানুহক ৰক্ষা কৰাৰ কাৰণে, আৰু লকডাউনৰ ফলস্বৰূপে যিসকল মানুহ ক্ষতিগ্ৰস্ত হয় তেওঁলোকক যাতে ক্ষতিপূৰণৰ ব্যৱস্থা কৰে। কিন্তু এই চৰকাৰে সেই কৌশলগত লাইনেৰে সেই ব্যৱস্থাটো কৰা নাই।
एक फाले अर्ध लॉकडाउन अन्य फाले देखर गरीब मानुहक मारार कारणे जेतु व्यवस्थाय व्यवस्थाटो करिसे इयार आमी तीव्र विरोधिता करिसु सरकारक एटा नीति ग्रहण करार कारणे आमी सरकारक दाबी जनाइसु तार लगे लगे लॉकडाउनर समयसुवात आपनलके जाने जे 29 बार आमार देखर पेट्रोल जत सामग्रीर मूल्य बृद्धि होइसे आरो तार लगे लगे अन्यान्य सामग्रीर सांघातिकभावे मूल्य बृद्धि होइसे ए मूल्य बृद्धि रोध करार कारणे सरकारे कोनो व्यवस्था ग्रहण करा नाइ तार फलस्वरूपे देखर वामपंथी दल समूहे 16 तारिखर परा आजिक लैके ए पक्षेक जोरा आमार एटा आंदोलनर कार्यसूची घोषणा करिसिले हेतु होइसे मूलत मूल्य बृद्धि रोध करा आरो देखर गरीब अंखर मानुहक जियाय रखार कारणे सरकार जाते व्यवस्था ग्रहण करे तार कारणे गुटे देखर लगत आमार जिल्लातो आमी एई धरनर आंदोलनर कार्यसूची ग्रहण करिसु आमार जिल्लात आजि विभिन्न प्रान्तते एई धरनर करोनार नीति नियम मान्य करिये मान्यता दिये आमी आंदोलन संघटित करिसु।